Kohli. ভাৰতৰ ভৰসা কোহলি পুনৰবাৰ শ্ৰেষ্ঠত্ব প্ৰতিপন্ন বিৰাট কোহলি হোৱাত এন ইনিংছ নায়ক সদায় নায়কে ৰজা সদায় ৰজায়ে পুনৰবাৰ প্ৰমাণ কৰিলে কিং কোহলিয়ে এতিয়া ভাৰতৰ ভৰসা বিৰাট কোহলি পাকিস্তানৰ বিৰুদ্ধে চমকপ্ৰদ প্ৰদৰ্শন সমালোচকক যোগ্য প্ৰত্যুত্তৰ বিৰাট কোহলি পাকিস্তানৰ বিৰুদ্ধে পুনৰবাৰ দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়াই সমালোচকক যোগ্য প্ৰত্যুত্তৰ আগবঢ়াইছে বিৰাট কোহলি যেন ভাৰতীয় ক্ৰিকেটৰ ৰজা সদায় ৰজা হৈয়ে থাকিব কিং কোহলিয়ে পুনৰবাৰ দেখুৱালে দেশৰ কাৰণে তেওঁ শ্ৰেষ্ঠত্ব প্ৰদৰ্শন কৰিব পাৰে আৰু পাকিস্তানৰ দৰে দলক নিমিহতেই পৰাজিত কৰিব পাৰে যি সময়ত আজিৰ খেলখনত পাকিস্তানক ফেভাৰেট হিচাপে ধৰা হৈছিল আনকি শেষ মুহূৰ্তলৈকে পাকিস্তানে বিজয়ৰ হাঁহি মাৰিব বুলি বহুতে ভাবিছিল সেই সময়তে বিৰাট কোহলিয়ে আগবঢ়াই দুৰ্দান্ত প্ৰদৰ্শন 82 ৰাণৰ ইনিংছটোত আছিল 6 আৰু 4ৰ সমাহাৰ মুঠৰ ওপৰত এক প্ৰকাৰৰ দিশভ্ৰান্ত কৰিবলৈ সক্ষম হৈছিল পাকিস্তান বাহিনী পাকিস্তানৰ বলাৰসকলক উচিত প্ৰত্যুত্তৰ আগবঢ়াই গৈছিল বিৰাট কোহলিয়ে আনফালে এটা এটাকৈ উইকেট গৈ আছিল ভাৰতবৰ্ষৰ কি ৰোহিত শৰ্মা কি কে এল ৰাহুল আদিয়ে সোনকালে আউট হৈছিল আজিৰ খেলখনত কিন্তু তাৰ পাছতো হাৰ মনা নাছিল বিৰাট কোহলিয়ে এগৰাকী যুঁজাযুঁৰ দৰে যুঁজি গৈছিল আৰু যুঁজি যুঁজি অৱশেষত ভাৰতক বিজয়ী কৰিবলৈ সক্ষম হ'ল বিৰাট কোহলিৰ বিৰাট কোহলিৰ এই অনবদ্য ইনিংছটো ভাৰতীয় ক্ৰিকেটৰ ইতিহাসত সোণালী আখৰেৰে সদায় লিপিবদ্ধ হৈ থাকিব পুনৰবাৰ বিৰাট কোহলিয়ে বুজাই দিলে কেতিয়াও হাৰ মনা নাই কোহলিয়ে ৰজা সদায় ৰজায়ে ৰজাৰ দৰে খেলি যাব আৰু ৰজাৰ দৰেই পাকিস্তানৰ দৰে দেশসমূহক ক্ৰিকেটত পৰাজিত কৰিব পাকিস্তানৰ বিৰুদ্ধে বিৰাট কোহলিয়ে যি দুৰ্দান্ত প্ৰদৰ্শন আগবঢ়ালে এই প্ৰদৰ্শন যুগ যুগান্তৰলৈ মানুহৰ মনত থাকিব ক্ৰিকেট প্ৰেমী মানুহে মনত ৰাখিব ক্ৰিকেট প্ৰেমী দৰ্শকে মনত ৰাখিব আৰু কোহলি সদায় কোহলিয়ে অনবদ্য বিৰাট কোহলি হিচাপে ভাৰতীয় ক্ৰিকেটত লিখা থাকিব সোণালী আখৰেৰে ধন্যবাদ চাই থাকিব প্ৰাগ নিউজ ডিজিটেল